এভরিওয়ান মই রশনা ৱেলকাম বেক টু মাই ইউটিউব চ্যানেল আকৌ এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো বহুত দিনৰ মূৰত আৰু ফেচবুকত যিসকলে চাই আছে ফেচবুকতো আপোনালোকক ৱেলকাম জনাইছো আৰু ব্লগ আসলে কৰিবলৈ তেনেকুৱা অকেশন পোৱাও নাই যিহেতু মই ক'ৰবাত গ'লে মেলিলে কৰোঁ ঘৰত থাকিলে সাধাৰণতে কৰা নহয় সো আজি বহুত দিনৰ মূৰত আকৌ এটা ব্লগ শ্বুট কৰিছোঁ বোলো বনাওঁ যিহেতু আপোনালোকক কৈছিলোঁ মোৰ ভাগিনৰ আজি আকিকা আছে মোৰ পেহী ছোৱালীজনীৰ ল'ৰাটোৰ তো তালৈকে যাবলৈ ৰেডি হ'লোঁ গোলাঘাটত পাতিছে যিহেতু ভৱন এটাত আৰু তালৈকে আম্মা মই ৰেডি সেইফালে আম্মা গ'লেই যিহেতু দেৰি হৈছে মোৰ সদায় দেৰি হয় আৰু বহুতে মোক কৈ থাকে ৰিকুৱেষ্ট কৰি থাকে তুমি ওলোৱাৰ পৰা ভিডিঅ' কৰিবা বুলি তো সেইকাৰণে আজি অলপ ওলোৱাৰ ভিডিঅ' কৰিছিলোঁ ওলা মই নিজেও ওলোৱা মাকো উলিয়াই দিয়া অলপ অলপ এনেকৈ এনেকৈ ভিডিঅ' কৰিছিলোঁ সেইখিনিও ইয়াতে এড কৰি দিম তো চাব শেষলৈকে ব্লগটো ঠিক আছে চ' এতিয়া গৈ থাকোঁ চাই দিব ব্লগটো শেষলৈকে আজি গোটেই ফেমিলি গেট টুগেডাৰ হ'ব আৰু অলপমান তো সেয়াই আচলতে মই কোনোদিন অনুভৱেই কৰা নাছিলোঁ যে মোক এনেকৈ কোনোবাই ওলোৱা মেলোৱা চাই ভাল পায় বুলি মই বেলেগৰ ভাল পাওঁ কিন্তু মোকো ভাল পায় বুলি মই ভবা নাছিলোঁ সেইবাবে এনেকৈ ওলোৱাখিনি আগতে দিয়া নাছিলোঁ এবাৰ বহুতে কোৱাৰ কাৰণে মই বোলো ওলোৱাৰ পৰা দেখাওঁ আৰু পটাপট কৰিব লগা হৈছিল তথাপিও কৰিলোঁ আৰু ফাৰ্ষ্টতে টোনাৰটো লগালোঁ তাৰপিছতে এয়া মানে চুৰনিখন কেনেকৈ ল'ম কি কৰিম ভাবি আছিলোঁ আম্মাক ক'লোঁ এনেকৈ লৈ যোৱা নি আম্মাক কৈছে এনেকৈয়ে লৈ যোৱা কিন্তু মই বেছি নিজকে বুঢ়ি বুঢ়ি দেখোঁ আৰু এটা ছাইডে ল'লে তাৰপিছত লাষ্টত এটা ছাইডে লোৱাটো সিদ্ধান্ত কৰিলোঁ দেন মই ভাবিলোঁ যে মুখত অলপ কিবাকিবি লগালোঁ আপোনালোকে যিহেতু চাবলৈ বিচাৰে মই কেনেকৈ কি কৰোঁ ছিৰাম লগালোঁ দেন প্ৰাইমাৰ লগালোঁ তাৰপিছত ফাউণ্ডেশ্যন লগাইছোঁ আৰু এনেকৈ আচলতে কেমেৰাত চাইছে লগাবলৈ অসুবিধা হয় চকলা চকল হ'ব পাৰে তো সেইকাৰণে আকৌ পাছত মই আইনা তেনেকৈ চাই লগাই লৈছোঁ আচলতে দেখাই দিছোঁ আপোনালোকে বহুতে চাব বিচাৰি থাকে যিহেতু তো দেন আম্মাকো ক'লোঁ অকণ আহা তোমাকো লগাই দিওঁ আচলতে আমাৰ ইমান এইবোৰত ৰাপ নাই ইণ্টাৰেষ্ট নাই কিন্তু মই ভাল পাওঁ কাৰণে মোৰ কাৰণে আম্মাই সকলোখিনি কৰে আৰু ভাল লাগে সেইকাৰণে দেন এয়া লাষ্টত কম্পেক অলপ মাৰি দিছোঁ দেন আকৌ আম্মাক এনেকৈ শাড়ীখন লাষ্টত ক'ৰবাত যোৱাৰ আগত মানে মই পিন্ধাই দিব লাগে আচলতে ভাল পায় আৰু এইখিনি প্ৰিচিয়াছ মুমেণ্ট কেতিয়াবা হয়তো মই বহুত বেছি মিছ কৰিম এইবোৰ মুমেণ্ট চাব পৰা হ'ব সেইবাবে আচলতে ভিডিঅ'ত কেপচাৰ কৰি ৰাখিছোঁ কোনে কোনে এনেকৈ মাহঁতক কৰি দিয়া বাৰু কাপোৰ পিন্ধাই দিয়া জনাবাচোন কমেণ্টৰ জৰিয়তে আৰু বহুত বেছি ভাল লাগে আৰু এনেকৈ আৰু দুজনীয়ে হাঁহি মেলি কিবাকিবি কথা পাতি মেলি তেওঁৰ শাড়ীখন পিন্ধাই হৈ গ'ল দেন অল ছেট আৰু এতিয়া আমি যাবলৈ ৰেডি ময়ো এয়া ৰেডি ধুনীয়াকৈ আৰু গৈ থাকোঁ এতিয়া এয়া গোলাঘাট পালোহি গোলাঘাটৰ পৰা আচলতে টমটমত যাব লগা হৈছে কম যাব লাগে তো এয়া পালোহি মাজাৰৰ পৰ্বত মাজাৰৰ ভিতৰেদি গৈছোঁ আৰু আচলতে আমি ভালকৈ চিনি নাপালোঁ ৰাস্তাটো তো সেইকাৰণে ভিতৰেদি গ'লোঁ এয়া পালোহি ভৱন আৰু এয়া ডেকৰেশ্যন কৰিছোঁ চিম্পলকৈ আৰু আমি আগতীয়াকৈ আহি পালোহি বাহত অহাই নাই আৰু এনেকৈ জনাহাতেন বাৰু বাঘত সোমাই আহিলে ফোন কৰা নহ'লে আচলতে ব্যস্ত আছে বুলি ভাবি তো ভৱনত এতিয়া আৰু মাজাৰৰ ভৱন এটা আছে খুব ধুনীয়া আচলতে তো দেখাই থাকিম পেটাটোৰ নাম কি দিয়ে কি কথা সুধি মেলি আপোনালোকক জনাম তাৰ মুখেৰে শুনিম বাৰু যদি টাইম পাওঁ কাৰণ মানুহ বহুত মাতিছে ভিডিঅ' ষ্টাফৰো মানুহ যিহেতু হ'ব চ' সেনেকৈ আৰু চাই থাকিব ব্লগটো আজি ভাল লাগিব আৰু মেমৰিজ হিচাপে থাকি যাব এই ব্লগটো কি ডাঙৰ হ'লে পাছত চাবও পাৰিব এয়া আমাৰ মাতাশ্ৰী আজি বোলে শাড়ীখন বেয়াকৈ পিন্ধিলে হাঁহি আছে আকৌ এণ্ড ফাইনেলি বাহঁত আহি পালেহি আৰু খুব ধুনীয়া লাগিছে আচলতে টিকলুটো আৰু বাকো ধুনীয়া লাগিছে এয়া ভিন্তি বা দেৱবা নামটো কৈ দিয়া ইয়াৰ ঠিক আছে আৰু আদনানে একদম ধুনীয়াকৈ খেলি আছে তাৰ নামটো কেনেকুৱা লাগিছে জনাব আমাৰতো খুব বেছি ভাল লাগিছে এইফালে মাহীয়েকৰ লগত খেলি আছে আৰু সেয়াই এইখিনি কেপচাৰ কৰি ৰাখিলোঁ
আৰু ভৱনটো ফ্ৰণ্ট চাইডটো এইটো হয়। অকণমান এনেই ভিডিঅ' কৰিলোঁ। আৰু এয়া চেনাজ বা মোৰ পেহীৰ ডাঙৰজনী ছোৱালী। দেন আমি খাবলৈ বহি দিলোঁ মাটন, দেন মাছ, চিকেন গোটেইখিনি আছিলে বাৰু। এইটো ভিডিঅ' কৰোঁতে আচলতে মোৰ মাছটো অহা নাছিলে। দেন খাই বৈ এয়া অলপ আগফালে আৰু মানুহখিনিৰ লগতে আৰু কথা পাতিলোঁ মেলিলোঁ কোনবা কোনবি আছিলে। আম্মাকে ভিডিঅ' কৰিছোঁ, আম্মা একদম ভাগৰুৱা হৈ আছে কেলে নাজানো। দেন আকৌ ফটোশ্বুট কৰিছিলে বাহঁতে এফালে পিছফালে, তো সেয়া অলপমান ভিডিঅ' কৰি কেপচাৰ কৰি ৰাখিছোঁ। খুব ধুনীয়া আচলতে পজ কিছুমান দিলে, তো ফটোখিনি নাই পোৱা আচলতে, নহ'লে দি দিলোঁ হয়। আৰু এয়া বাহঁত মাৰ্জিনা বা এইফালে ভণ্টি এজনী, তো সেইখিনি কেপচাৰ কৰিলোঁ অলপ অলপ। আৰু এয়া যাবলৈ লওঁতে আৰু আমি ভাল লাগিলে আহিলোঁ, দিকলাৰ নাম চাম ক'লাও ভাল লাগিলে তোমালোকৰ আহিলাৰ কাৰণে। সেইটোৱে আৰু হেৰি এইটো কি কয় এতিয়া আমি গৈ থাকোঁ আৰু। আপোনাৰ ৰ'ব লাগিছিলে, হ'ব বহুত দেৰি ৰ'লোঁ, গাড়ী নাপাম নহ'লে আকৌ আৰু লগ পাম আৰু কেতিয়া লগ পাম। ঠিক আছে। ত' যিহেতু ছানডে অলপমান প্ৰব্লেম হয় যাবলৈ গাড়ী পাবলৈ, তো সেইকাৰণে মানে আমি গুচি আহিলোঁ। আমি চানা খাইছোঁ এতিয়া, ইমান ফকুৱা দিছে নে বাৰু, খাই বৈ আকৌ চানা খাইছোঁ। গাড়ী যাব আৰু টাইম টু টাইম যিহেতু যায়, তো সেইকাৰণে বহিব লগা হৈছে। এইফালে মানুহ এটা চাই আছে, মই ব্লগিং কৰি আছোঁ, তেনেকৈ ভালো লাগে। দেন এইফালে মোৰ ৰাহু খাওন ষ্টাৰ্ট হৈ গ'ল। আচলতে মই চানা দেখিলে ৰ'ব নোৱাৰোঁ, কোন কোন এনেকুৱা আছা জনাবা দেই কমেণ্ট ছেকশ্যনত। আৰু এইবোৰ আচলতে মই জমনি হিচাপে দি দিছোঁ আৰু। চ' গাইজ, আজিৰ ব্লগটো ইয়াতে এণ্ড কৰোঁ। যদি ব্লগটো ভাল লাগিল তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব। ব্লগ পাই আছোঁ নেক্সট ভিডিঅ'ত, তেতিয়ালৈ বাই বাই।